আমাৰ মাজত বৰ্তমান উপস্থিত আছে চিৰাং জিলা সাধাৰণ সম্পাদক শ্ৰীযুত মণিৰাম ৰায়। সো আগন্তুক গণ সমাৱেশৰ বিষয়ে শ্ৰীযুত মণিৰামে কি ক'ব আমি তেওঁৰ মুখৰ পৰা শুনিম এতিয়া। নমস্কাৰ, মোৰ পৰিচয়টো দিলেই, মই মণিৰাম ৰায়, চিৰাং জিলা আক্ৰাছু প্ৰচাৰবংশী ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক। গতিকে মই চিৰাং জিলা আক্ৰাছুৰ হৈ সমূহ চিৰাং জিলা প্ৰচাৰবংশী ৰাইজক যে আঠাইছ তাৰিখত যি আমাৰ প্ৰচাৰবংশীসকলৰ ন্যায্য দাবী পৃথক কমতাপুৰ আৰু জনজাতিকৰণৰ দাবীত যি বঙাইগাঁৱৰ গান্ধী মৈদানত গণসমাৱেশ লৈছে, এই গণসমাৱেশত আমাৰ চিৰাং জিলাৰ যিমান কোচ ৰাজবংশী আছে প্ৰত্যেকটা ঘৰৰ পৰা দুইজন কৰি ওলোৱাৰ কাৰণে মই অনুৰোধ জনালোঁ। আৰু এই গণসমাৱেশত আমাৰ চিৰাং জিলাৰ পৰা যিমান আমাৰ কোচ ৰাজবংশী ৰাইজ আছে ইয়াত অংশগ্ৰহণ কৰিব, আৰু কৰাৰ কাৰণে আমাৰ চিৰাং জিলাত অন্তৰ্গত যিখিনি আমাৰ আঞ্চলিক আৰু শাখা সমিতি আছে আমি অলৰেডি আমি প্ৰস্তুত হৈ আছোঁ। আমি যোৱাৰ কাৰণে আমি আমাৰ এই 28 তাৰিখত যি গণসমাৱেশ হ'ব, এই গণসমাৱেশত আমি চিৰাং জিলা আক্ৰাছুৰ পৰা বা চিৰাং জিলা ৰাইজ হিচাপে আমি একদম মানে হাজাৰ হাজাৰ মানুহ আমি এই গণসমাৱেশত অংশগ্ৰহণ কৰিম। আৰু এই গণসমাৱেশৰ জৰিয়তে অসম চৰকাৰ তথা ভাৰত চৰকাৰক আমি জনাই দিম যে কোচ ৰাজবংশীসকল এইবাৰ মানে একে মানে গাঁঠিৰ ধন ভাঙি আন্দোলন কৰিব ওলাইছে। গতিকে এইবাৰ কোচ ৰাজবংশীসকলে কিবা এটা নোপোৱালৈকে আমি শান্ত নহওঁ। আপুনি ভাবেনে এই গণসমাৱেশ কৰাৰ পাছত চৰকাৰে আপোনাৰ SC জনজাতিকৰণ আৰু কমতাপুৰৰ বিষয়ত গুৰুত্ব দিব? দিব লাগিবই। আমি কোচ ৰাজবংশী ৰাইজে আমি এই গণসমাৱেশৰ পিছত আমি শান্ত নাথাকোঁ। আমাৰ দাবী যেতিয়ালৈকে আমাৰ ছাকচেছ নহয় আমি যেতিয়ালৈকে আমাৰ এই মুভমেণ্ট চলি থাকিব। আজি চাওক, আগৰ চৰকাৰে আমাৰ যি কোচ ৰাজবংশীসকলৰ জনজাতিকৰণ আৰু কমতাপুৰ ৰাজ্যৰ কাৰণে যি আমি আন্দোলন কৰি আছিলোঁ, আমাৰ প্ৰথমলানি আলোচনা হৈছিল, দ্বিতীয়লানিও আলোচনা হৈছিল, কিন্তু এই BJP চৰকাৰ হোৱাৰ পিছৰ পৰাই আজি অসমতো BJP, কেন্দ্ৰতো BJP, আজিলৈকে আমাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে যি আমাৰ ত্ৰিপাক্ষিক আলোচনা আছিল সেই আলোচনা আমাক আজিলৈকে কৰা নাই। গতিকে আমি আমাৰ ৰাইজ এতিয়া চবে সজাগ, আমাৰ ৰাইজ এতিয়া মানে আমাৰ ৰাইজৰ মাজত আমাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে ৰাইজ গোটেই মানে শিল দল ভাঙি ওলাই আহিব, আৰু আমাৰ যি আন্দোলন কাৰ্যসূচী আছে এই আন্দোলন কাৰ্যসূচীত আমাক সহযোগ কৰিব, আৰু আমি আমাৰ যি জাতিৰ যি সমস্যা এই সমস্যা সমাধান হ'বই লাগিব। আমি আশাবাদী, আমি আন্দোলন কৰি আছোঁ, আমি আন্দোলন কৰি থাকিম, আৰু আমাৰ আন্দোলনৰ নামত আমি আন্দোলন নকৰোঁ। আমি এই গণসমাৱেশৰ পিছতে আমি এই ধৰণৰ আন্দোলন কাৰ্যসূচী কৰিম যাতে অসম চৰকাৰ আৰু ভাৰত চৰকাৰে ভাবিব লগা বাধ্য হ'ব যে কোচ ৰাজবংশীসকলে এইবাৰ আন্দোলন নামিছে। গতিকে আমি আন্দোলন তীব্ৰতৰ কৰি তুলিম। আমি চিৰাং জিলা আক্ৰাছুৱে অসম চৰকাৰ তথা ভাৰত চৰকাৰক কৈছোঁ যে আমাৰ সমস্যাটো অতি সোনকালে সমাধান কৰক। আজি আমি বিভিন্ন দিশত আজি আমাৰ নিজৰ জেগাতে আজি আমি জনজাতিকৰণ নোহোৱাৰ কাৰণে আজি আমাৰ নিজৰ জেগাতে আমি ৰাজনৈতিক অধিকাৰ আমাৰ নাই। আমি ভোট দিব পাৰোঁ কিন্তু আমি ভোটত উইনৰ হ'ব নোৱাৰোঁ, আমি জিকিব নোৱাৰোঁ, আমি নমিনেট দিব নোৱাৰোঁ। এয়া কিয়, এইখন অসম হ'ল নেকি, এইখন ভাৰত হ'ল নেকি যে আমাৰ ইয়াত ৰাজনৈতিক ক্ষমতাই নাই এই BTD অঞ্চলত বা যিবিলাক ট্ৰাইবেল বেল অন ব্লক হৈ আছে অসমত? গতিকে আমিতো ইয়াৰ ভূমিপুত্ৰ, আমি ইয়াৰ ভূমিপুত্ৰ, আমাৰ ৰজা আমাৰ ৰজাৰ ঘৰ আছে, আমাৰ ইয়াত আমাৰ ঐতিহাসিক আমাৰ কালচাৰ আছে, আমাৰ জাতি আছে, আমি জাতি এটা কোচ ৰাজবংশী জাতি, আমাৰ ভাষা আছে, সাংস্কৃতিক আছে, তে আমি কিয় ইয়াত আমাৰ ৰাজনৈতিক অধিকাৰৰ পৰা বা আমি যি জনজাতিৰ পৰা আমি মানে বিৰত হৈ থাকিম? গতিকে আমি
অসম সরকারক বা ভারত সরকারক কইছো যে আমার সমস্যাটো সোনকালে সমাধান করক, নহলে কিন্তু অসমত এক একদম মানে ভয়ঙ্কর আন্দোলন হব। আর এই আন্দোলনত যদি কিবা ক্ষতি হয়, কিবা যদি মানে অপ্রীতকর ঘটনা হয়, সম্পূর্ণভাবে দায়ী কেন্দ্রত থাকা বিজেপি সরকার আর অসমত থাকা বিজেপি সরকার। গতিকে ইহতে সময় থাকতে আমার সমস্যাটো সমাধান করবে। আর ইতিমধ্যে অসম সরকারে এনআরসির চূড়ান্ত খসড়া প্রকাশ করবলে ওলাইছে। সো আপনি এজন কোচ রাজবংশীর লিডার হিসেবে আপনি কেনেকৈ চাই খসড়াটো? খসড়াটো কি এনআরসি? এনআরসি তো আমার রাজবংশীক, আমার রাজবংশীর এজন মানুষও বাদ যাব নোৱাৰিব, বা আমি এনআরসির ক্ষেত্রত আমি রাজবংশীর আমার এটা মানুষ নাম বাদ যাব নোৱাৰিব। কিয়? আমার এই এইখন মাটি আমার, এই ভূমিখন আমার, ইয়াত আমার যুগ যুগ ধরে আমার রজা, আমার রজা দিনের পরাই আমি ইয়ার রাজত্ব করে আসিলো। আমি আমি রজা দিনের পরাই আমি এই অঞ্চলত বসবাস করে আসিলো। আমি ইয়ার এই মাটির মানুষ, আমি আমার এই অঞ্চলত বা আমার এই অসমত যদি আমার এনআরসি নথাকে রাজবংশী সকলের, তাহলে এইখন এনআরসি শুদ্ধ এনআরসি নহয়। এই এনআরসিখন মানে আমি কেতিয়াও মানি নলম আক্রাসুয়ে। গতিকে আমি কার কি হয়েছে আমি এইবিলাক কব না যাও। গতিকে আমার কোচ রাজবংশী রাইজর প্রত্যেকটা ফ্যামিলির প্রত্যেকটা ব্যক্তিরে আমার নাম থাকিব লাগিব। কিয়? আমি ইয়ার ভূমিপুত্র, আমি ইয়ার খিলঞ্জিয়া। গতিকে আমি আমার এনআরসির নাম থাকিবই লাগিব। ধন্যবাদ থাকিল। আশা করো আপনার আন্দোলন সাকসেস হোক আর আপনার সোনকালে এসটিবা। ধন্যবাদ।